অবাধ চোৰৰ খং উঠিছে আৰু বাইক চুৰ কৰিবলৈ যোৱা এইবাৰ চোৰৰ সাংবাদিকৰ কেমেৰা দেখি খং উঠিল আৰু সাংবাদিকৰ কেমেৰা দেখি কি কৰিলে বাইক চুৰে সবিশেষ এই মুহূৰ্তত টাইম এইটৰ দৰ্শকসকলৰ বাবে লৈ আহিছোঁ। বাতৰি সংগ্ৰহ কৰাৰ বাবে খং গভাইত চোৰৰ বাতৰি সংগ্ৰহ কৰিবলৈ যোৱা সাংবাদিকৰ কেমেৰা দেখি খং উঠিল বাইক চোৰৰ। গীতানগৰ আৰক্ষীয়ে ধৰিছিল দুই গভাইত চোৰৰ আৰু সেই বাতৰি সংগ্ৰহ কৰিবলৈ গৈছিল সাংবাদিক। সাংবাদিকে বাতৰি সংগ্ৰহ কৰিবলৈ যোৱা দেখি এইবাৰ গীতানগৰ আৰক্ষীৰ জালত পৰা বাইক চোৰৰ খং উঠিল। এবাৰ সাংবাদিককে ওলোটাই ধমক দিলে চোৰে। এখন স্কুটি চোৰৰ গোচৰত অভিযুক্ত আছিল দুটাকৈ চোৰ, আৰু দেৱজিৎ কাকতি আৰু ৰাতুল বৰুৱা। ধৃত দেৱজিৎ কাকতি আৰু ৰাতুল বৰুৱাই এইবাৰ সাংবাদিকক খেদি আহে। এখন স্কুটি চোৰৰ গোচৰত অভিযুক্ত আছিল দুয়োটা আৰু এই চোৰ দুটাক আৰক্ষীয়ে কৰায়ত্ব কৰে। গীতানগৰ আৰক্ষীয়ে কৰায়ত্ব কৰিছিল। গীতানগৰ আৰক্ষী জালত পৰাৰ পাছতে বাতৰি সংগ্ৰহ কৰিবলৈ যোৱা সাংবাদিকক খেদি আহে চোৰ দুটা। আমি নিশ্বাস আগবঢ়াইছোঁ। আমি নিশ্বাস দেখুৱাইছোঁ আৰু বাতৰি সংগ্ৰহ কৰিবলৈ যোৱাৰ বাবে সাংবাদিকক খেদি আহে দুইচোৰ। দেৱজিৎ কাকতি আৰু ৰাতুল বৰুৱাই খেদি আহে সাংবাদিক। আমি নিশ্বাস দেখুৱাইছে গীতানগৰ থানাৰ নিশ্বাংশ আৰক্ষী জালত পৰিছিল দুটাকৈ বাইক চোৰ। স্কুটি চুৰিৰ অভিযোগত অভিযুক্ত এই চোৰক কৰায়ত্ব কৰিছিল আৰক্ষী। মোবাইল দিব কাৰণে